মই মৃণাল ভাগৱতী মোৰ এই আজিৰ এই ভিডিঅ'টো মই ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে প্ৰস্তুত কৰিছোঁ এই ভিডিঅ'টোত মই তোমালোকৰ সৈতে তোমালোকৰ গণিতৰ পাঠ্যপুথিৰ চেপ্টাৰ নাম্বাৰ চেভেন স্থানাংক জামিতিৰ দুটা অংক দেখুৱাই দিম তেতিয়াহ'লে আহা পলম নকৰি এই অংক দুটা কি আমি চাই লওঁ এইটো হৈছে তোমালোকৰ এক নম্বৰ প্ৰশ্নটো এতিয়া চোৱা ইয়াতো লিখা আছে এইটো পেজতো যে মই প্ৰশ্নটো এবাৰ পঢ়ি দিছোঁ তোমালোকৰ সুবিধাৰ কাৰণে মাইনাছ ওৱান কমা ছেভেন আৰু ফ'ৰ কমা মাইনাছ থ্ৰীৰ সংযোগী ৰেখাখণ্ডক টু ইছ টু থ্ৰী অনুপাতত ভাগ কৰা বিন্দুটোৰ স্থানাংক নিৰ্ণয় কৰা এইটো হ'ল তোমালোকৰ প্ৰশ্নটো এতিয়া চোৱা আমাক কি দিছে আমাক প্ৰশ্নটোত দুটা বিন্দু দিছে এইটো এটা এইটো এটা আমি ইয়াৰে এটা বিন্দুক এ বুলি ধৰিছোঁ আৰু এটা বি বুলি ধৰিছোঁ এতিয়া এ আৰু বিন্দু দুটা যদি আমি লগ লগাই দিওঁ তেতিয়া আমি এডাল ৰেখাখণ্ড পাম যিডাল হ'ব এ বি ৰেখাখণ্ড এতিয়া এই এ বি ৰেখাখণ্ডালক আন এটা বিন্দু বি পিয়ে কিমান অনুপাতত ভাগ কৰিছে এই ভাগ কৰা অনুপাতটো প্ৰশ্নটোত দিছে টু ইচ টু থ্ৰী অনুপাতত ভাগ কৰিছে বুজি পাইছানে এ বি সংযোগী ৰেখাখণ্ডালক এটা বিন্দু পি যাৰ স্থানাংক আমি এক্স আৰু এক্স কম ৱাই বুলি ধৰিছোঁ সেই বিন্দুটোৱে টু ইচ টু থ্ৰী অনুপাতত ভাগ কৰিছে এতিয়া আমি কি কৰিব লাগে এই এ বি ৰেখাখণ্ডক টু ইছ টু থ্ৰী অনুপাতত ভাগ কৰা পি বিন্দুটোৰ স্থানাংক উলিয়াব লাগে অৰ্থাৎ পি বিন্দুটোৰ এক্স স্থানাংক আৰু ৱাই স্থানাংক তোমালোকে ইয়াত নিৰ্ণয় কৰিব লাগে গতিকে আমি ইয়াত কি কৰিম বিভাজন সূত্ৰটো প্ৰয়োগ কৰিম এতিয়া চোৱা বিভাজন সূত্ৰটো মই কালি কৈছিলোঁৱে আকৌ ইয়াতে লিখা হৈছে চোৱা এনলাৰ্জ কৰি দিছোঁ এইটো হৈছে তোমালোকৰ বিভাজন এইটো হৈছে তোমালোকৰ বিভাজন সূত্ৰ এতিয়া চোৱা এনেকে ৰাখিলে ভাল হ'ব এতিয়া চোৱা এম ওৱান ইজ টু এম টু তাৰমানে টু ইজ টু থ্ৰী টু ইজ টু থ্ৰী ইয়াত চালেও তোমালোকে কথাখিনি ধৰিব পাৰিবা এই কথাখিনি তোমালোকে বঢ়াই দিব লাগে এই বিন্দু স্থানত কিমান এই বিন্দুৰ স্থানাংক হৈছে মাইনাছ ওৱান কমা ছেভেন তাৰমানে এক্স ওৱান মানে হ'ব মাইনাছ ওৱান এক্স টু মানে হৈছে অঁ ৱাই ওৱান মানে হৈছে ছেভেন তেনেকৈ তোমাৰ বি বিন্দুৰ স্থানাংক হৈছে ফ'ৰ কমা মাইনাছ থ্ৰী তাৰমানে এক্স টু মানে ফ'ৰ আৰু ৱাই টু মানে মাইনাছ থ্ৰী আৰু আমাক অনুপাতটো দিয়া আছে টু ইজ টু থ্ৰী তাৰমানে এম ওৱান মানে টু এম টু মানে হৈছে থ্ৰী এই কথাখিনি আমি এতিয়া বিভাজন সূত্ৰটোত ডাইৰেক্টলি কি কৰিব লাগে বহাই দিব লাগে এতিয়া সেই কামটোকে আমি ইয়াত কৰিছোঁ গতিকে তোমালোকে যেতিয়া ইয়াত হয়তো অকণমান খেলি মেলি লাগিব পাৰে ভিডিঅ'টো চাই থাকোঁতে কিন্তু তোমালোকে যেতিয়া ধুনীয়াকৈ অংকটো বহীৰ পাতত পাতি ল'বা তেতিয়াহ'লে তোমালোকৰ কোনো খোকোজা নালাগে বুজি পাইছানে এনেকৈ আমি বহাই লৈছোঁ বহাই লৈ পিনে আমি কি পালোঁ যে এক্স টু মানে পি বিন্দুৰ এক্স স্থানাংক আমি কিমান পালোঁ ওৱান পালোঁ আচ্ছা এতিয়া আমি নেক্সট পেজলৈকে গু গুচি যাওঁ এতিয়া আমি পি বিন্দুৰ আকৌ কি উলিয়াব লাগে ৱাই স্থানাংকটো উলিয়াব লাগে গতিকে এই বিভাজন সূত্ৰটোৰ আমি এইখিনি ৱাই স্থানাংক উলিয়াৰ কাৰণে এইখিনি লিখিব লাগিব তাৰপিছত আকৌ আগৰ দৰে আগৰ দৰে মানে এইটো পেজত মই যেনেকুৱা দেখুৱাইছিলোঁ ৱাই ওৱান যিমান আছে ৱাই ওৱানৰ মান সিমান বহুৱাব লাগিব ৱাই টুৰ মান ইমান বহুৱাব লাগিব এম ওৱান টু বহুৱাব লাগিব এম টু থ্ৰী বহুৱাব লাগিব এইমতে এইখিনি কাম ইয়াতে কৰি লৈছোঁ কৰি লৈ পিনে আমি ৱাইৰ মান কিমান পালোঁ ৱাইৰ মান পালোঁ আমি থ্ৰী পাই গ'লোঁ কিন্তু এক্সৰ মান আমি কিমান পাইছিলোঁ এক্সৰ মান পাইছিলোঁ আমি ওৱান তাৰপিছত ৱাইৰ মান কিমান পালোঁ আমি ৱাইৰ মান থ্ৰী পালোঁ গতিকে পি বিন্দুৰ স্থানাংক এক্স স্থানাংক কিমান ওৱান আৰু ৱাই স্থানাংক হৈছে থ্ৰী গতিকে একেবাৰে সহজ অংক তোমালোকে ধুনীয়াকৈ বহি উলিয়াই ল'বা কিতাপখনৰ উলিয়াই ল'বা প্ৰশ্নটো লিখি ল'বা প্ৰথমতে প্ৰশ্নটো বুজিব চেষ্টা কৰিবা তাৰপিছত তোমালোকে প্ৰশ্নটোৰ এনচাৰ কৰিবা আৰু তোমালোকক হেল্প কৰাৰ কাৰণেতো ভিডিঅ'টো আছেই মোৰ এই ভিডিঅ'টো চাই ল'বা আৰু মই ভাবোঁ এইখিনি কাম কৰিলে যদি তোমালোকে মনোযোগেৰে এইখিনি কাম কৰা তেতিয়াহ'লে তোমালোকৰ একো প্ৰব্লেম নহ'ব আচ্ছা এতিয়া আমি দুই নম্বৰ প্ৰশ্নটোলৈকে গুচি গৈছোঁ দুই নম্বৰ প্ৰশ্নটোত কি দিছে চোৱা দুটা বিন্দু দিছে তাৰে এটা বিন্দুৰ স্থানাংক ফ'ৰ কমা মাইনাছ ওৱান আৰু আনটো বিন্দুৰ স্থানাংক মাইনাছ টু কমা মাইনাছ থ্ৰী এতিয়া এই বিন্দু দুটা কি কৰিছে লগ লগাই দিছে লগ লগাই দিয়াৰ পিছত আমি এডাল ৰেখাখণ্ড পাইছোঁ আৰু এই ৰেখাখণ্ডালক এটা ৱৰ্ড দিছে চোৱা এই ৱৰ্ডটো লক্ষ্য কৰা কি দিছে শব্দটো সমতৃখণ্ডিত ইয়াৰ অৰ্থ তোমালোকে বুজি পাইছানে সমানে তিনিভাগ কৰা দুটা বিন্দুৰ স্থানাংক নিৰ্ণয় কৰা বিন্দুকেইটাত দে দুটা বিন্দু সংযোগী ৰেখাখণ্ড এডালক যদি সমত তৃখণ্ডিত কৰিব লাগে তেনেকুৱা কেইটা বিন্দু থাকিব দুটা থাকিব বুজি পাইছা নে ওৱান টু দুটা বিন্দু দুটা বিন্দুৱেই আন দুটা বিন্দু সংযোগী ৰেখা খণ্ডক কি কৰিব পাৰে সমত ৰি খণ্ডিত কৰিব পাৰে গতিকে আমি ধৰিছোঁ যে সেই দুটা বিন্দু কি হ'ব যে পি আৰু কি এই বিন্দু দুটাই আমাক দিয়া বিন্দু যোনটো এ আৰু বি সংযোগী ৰেখা খণ্ডডালক কি কৰিছে সমত্ৰিখণ্ডিত কৰিছে এতিয়া পি বিন্দুৰ স্থানাংক মই কি লিখিছোঁ চোৱা এক্স কমা ৱাই লিখিছোঁ আৰু কিউ বিন্দুৰ স্থানাংক কি লিখিছোঁ স্মল লেটাৰৰ ই কমা এফ গতিকে তোমালোকে ই এফ নিদি পিনে বেলেগ কিবা লেটাৰো ইউজ কৰিব পাৰা মই খালি চাইছোঁ যাতে এম এন সেনেকুৱা লেটাৰবিলাক লিখা নাই কাৰণ আমাৰ ফৰ্মুলাটোতো এম এন আছে বা এক্স ৱাই আমি লিখাই হৈছে এক্স ওৱান ৱাই ওৱানো লিখা নাই এক্স টু ৱাই টুও লিখা নাই তাৰ বাহিৰে বেলেগ যিকোনো লেটাৰ ইউজ কৰিব পাৰা বা লিখা ষ্টাইলবিলাক চবৰে বেলেগ হ'ব পাৰে কিন্তু মেইন বস্তুখিনি কিন্তু তোমালোকৰ কি হ'ব লাগিব ঠিকে থাকিব লাগিব বাকী লিখা ষ্টাইলবিলাক তুমি হয়তো লিখিলে অকণমান বেলেগকৈ লিখিবা মই হয়তো দেখুৱাই দিওঁতে অকণমান বেলেগকৈ দেখুৱাই দিছোঁ এইবিলাকৰ কোনো কথা নাই কেৱল শুদ্ধ হ'ব লাগিব যিয়ে নিলিখা কিয় যিয়ে যেনেকৈ নকৰা কিয় কণ্ডিশ্যনটো হ'ল কি শুদ্ধ হ'ব লাগিব শুদ্ধ হ'লে এই ষ্টাইল ষ্টাইলবিলাকৰ কোনো বিশেষ মেটাৰ নকৰে এতিয়া চোৱা এই কথাখিনি মই অকণমান বুজাই দিছোঁ যে ইয়াতে তোমালোকে চাই লোৱা এইটোত চাই লোৱা এইটোত আমাৰ দুটা বিন্দু আছে এ এইটো এ ইপিনে আৰু ইপিনে বি এ আৰু বি সংযোগী ৰেখাখণ্ডক পি আৰু কিউ বিন্দু দুটাই কোন দুটা বিন্দুৱে পি আৰু কিউ বিন্দুৱে এইটো পি আৰু কিউ বিন্দুৱে কাক এ আৰু বি সংযোগী ৰেখাখণ্ডক সমত্ৰিখণ্ডিত কৰিছে বুলি ধৰি লৈছোঁ এতিয়া যদি চোৱা এই ভাগকেইটা কিন্তু সমান এ পি ইকুৱেল টু পি কিউ ইকুৱেল টু কিউ বি এই ভাগকেইটা সমান তাৰমানে এইটো ইজ টু এই টু কিমান হ'ব ইপিনে এক অংশ ইপিনে দুই অংশ থাকিব এনেকুৱা দুটা পাৰ্ট আছে নহয় একে একে গতিকে টু লিখিছোঁ ইপিনে এটা অংশ আছে তাৰমানে আমি কি ক'ব পাৰোঁ চোৱা পি বিন্দুটোৱে এ বি ৰেখাখণ্ডক ওৱান ইজ টু টু ওৱান ইজ টু টু অনুপাতত ভাগ কৰিছে তাৰমানে আমাৰ ফৰ্মুলাত কি এম ওৱান ইজ টু এম টু লাগে নহয় আমাক তাৰমানে এম ওৱান মানে কিমান হ'ব এম ওৱান মানে হৈ যাব ওৱান আৰু এম টু মানে কিমান হ'ব এম টু মানে হৈ যাব টু এইখিনি বুজি পাইছা নে চোৱা এতিয়া এইখিনি আমি বিভাজন সূত্ৰত বঢ়াই দি পিনে কামটো কৰিব লাগিব এতিয়া মই কি লিখিছোঁ চোৱা তোমালোকে কোনটো লাইনত মন কৰিবা তোমালোকে এইটো লাইনত মন কৰিবা ইয়াতে চোৱা যে এইটো লাইন চোৱা যিহেতু পি ব্ৰেকেটত স্থানাংক দি লিখিছোঁ এক্স কমা ৱাই বিন্দুৱে এ বি ওৱান ইজ টু টু অনুপাতত বিভক্ত কৰে তার পিছত তুমি কি করবা এইখিনি বিভাজন সূত্র তো লিখি দিবা বিভাজন সূত্র তো মানে আর লিখি লওয়া নাই ডাইরেক্ট বহাই দিছো এম ওয়ান মানে কি মানছিল ওয়ান এম টু মানে কি আছিল টু গতি তলত আমি ওয়ান প্লাস টু লিখিছ গত এই কামখিন তোমালকে হল এই রাফ ওয়ার্কটা মানে ইয়াতে ইার মানে এনেকা হব এই বিন্দু স্থানাঙ্ক তোমাল এই টু হৈ যাব এই বিন্দুৰ স্থানাংক গতিকে এম ওৱান এক্স ওৱান মানে ফ'ৰ হ'ব ৱাই ওৱান মানে মাইনাছ ওৱান হ'ব বি বিন্দুৰ স্থানাংক মাইনাছ টু মাইনাছ থ্ৰী দিছে তাৰমানে এক্স টু মানে মাইনাছ থ্ৰু তাৰপিছত এক্স ৱাই টু মানে মাইনাছ থ্ৰী আৰু ওৱান ইজ টুটো অনুপাতত ভাগ কৰিছে গতিকে এম ওৱান মানে ওৱান এম টু মানে টু আৰু এইখিনিত আমি প্ৰথমে বহাই দিব লাগে গতিকে ইয়াৰ পৰা আমি ডাইৰেক্ট আমি কি কৰিছোঁ এইটো এই এই ফৰ্মুলাটো নিলিখা কৰি ডাইৰেক্ট আমি মনতে ভাবি লৈছোঁ এইটো যিহেতু আমাক ইয়াৰ ছবিটো স্পষ্ট হৈ আছে গতিকে আমি এইখিন এইখিনি ইয়াতে বহাই দিছোঁ এইখিনি বহাই দিয়াৰ পিছত আমি সমাধান কৰি পিনে কি পালোঁ টু পাই গ'লোঁ তাৰমানে এক্স এক্স স্থানাংক কিমান পালোঁ টু পালোঁ তেনেকৈ আমি কি কৰিব লাগিব ৱাই স্থানাংকৰ কাৰণেও এই বি বিভাজন সূত্ৰটো আছে এই ফৰ্মুলাটোত বঢ়াই দিয়া ৱাই স্থানাংক উলিয়াই গতিকে তেনেকৈ কৰি পিনে তোমালোকে কি পালা y স্থানাঙ্ক পাই যাবা যায় মাইনাস ফাইভ বাই থ্রি তার পি বিদুর আমি এক্স স্থানাঙ্ক কিমান পালু? টু পালু পি বিদুর y স্থানাঙ্ক কিমান পাল -5 ফাইভ বাই পাল এতিয়া আমার কি উলিয়াব আছে এই যে কিউ বিন্দুটি আসিল এক্স স্থানাঙ্ক যল ই লেটার ধরছ আর ওয়াই স্থানাঙ্ক অর্থাৎ আমি স্মল লেটাৰৰ এপ ধৰিছোঁ সেইটো আমি উলিয়াব লাগে কিন্তু তাৰ আগতে মই এটা চিত্ৰটো দেখুৱাই দিব খুজিছোঁ যে কিউ বিন্দুটোৰ কথা যদি কওঁ আমি ক'বলৈ যাওঁ তেতিয়াহ'লে চোৱা এইটো হৈছে কিউবিন্দু এই বি ৰেখাখণ্ড হৈছে এইডাল এতিয়া এই বি ৰেখাখণ্ডক কিউ বিন্দুটোৱে এইখিনি এনেকৈ ভাগ কৰিছে ইপিনে দুটা অংশ আছে ইপিনে এটা অংশ আছে তাৰমানে টু ইজ টু ওৱান অনুপাতত ভাগ কৰিছে যার কাৰণে এম ওৱান এইবাৰ টু হৈ যাব আৰু এম টু হৈ যাব ওৱান গতিকে এই এম ওৱান হব এইটো হব এম টু চোৱা এইখিনি বুজি পাইছা ঠিক আছে এইবার আমি কি কৰিম ইয়াতে বহাই দিলো ও চৰি এইবাৰ আমি এইবাৰ আমি কি কৰিছোঁ ইয়াতে বহাই দিছোঁ আৰু এই কথাখিনি লিখিছোঁ যে কিউ বিন্দুৱে এ বি ৰেখাখণ্ডক টু ইজ টু ওৱান অনুপাতত বিভক্ত কৰে এতেকে ই ইকুৱেল টু অৰ্থাৎ কিউবিন্দুৰ এক স্থানাংক ই টু সেইটো আমি এনেকৈ উলিয়াই লৈছোঁ লৈ পিনে কিমান পালোঁ জিৰ' পালোঁ তাৰপিছত আমি কি কৰিব লাগিব কিউ বিন্দুটোৰ ওয়াই স্থানাঙ্ক আমি এপ বলে ধরেছ গতি ওয়াই স্থানাঙ্ক উলিয়ার কারণে এইখান বহাই দিয়া তলত এম ওয়ান প্লাস এম টু আর ওপর এম টু ওয়াই ওয়ান প্লাস সরি এম ওয়ান ওয়াই টু প্লাস এম টু ওয়াই ওয়ান এইখানে বহাই দিয়া বহাই দিয়ে সলভ করে পিনে আমি এই পাই গলো মাইনাস সেভেন বাই থ্রি গতিকে আমি পি বিন্দু বিন্দুৰ এক্স স্থানাংক অৰ্থাৎ ই কিমান পালোঁ জিৰ' পালোঁ আৰু ৱাই স্থানাংক অৰ্থাৎ স্মল লেটাৰৰ এফ টু কিমান পালোঁ এই টু মাইনাছ ছেভেন বাই থ্ৰী গতিকে এতিয়া আমি দুইটা বিন্দুৰে কি পাই গ'লো স্থানাংক পাই গ'লো পি বিন্দুৰ স্থানাংক এইটো কিউ বিন্দুৰ স্থানাংক এইটো অৰ্থাৎ পি আৰু কিউ বিন্দু দুটাই এ বি ৰেখাখণ্ডক কি কৰিছে সম ত্ৰিখণ্ডিত কৰিছে ত' এইখিনিতে আমাৰ অংকটো কৰা হৈ গ'ল অংকটো তোমালোকে ভিডিঅ'টো ভালকৈ চাবা চাই পিনে তোমালোকে কাগজ কলম উলিয়াই লৈ পিনে কিতাপখন উলিয়াই লৈ পিনে অংকটো কৰিব যত্ন কৰিবা আৰু মই ভাবোঁ তেতিয়াহ'লে তোমালোকে নিশ্চয় অংকটো কৰিব পাৰিবা